আহি পৰিছে শিৱসাগৰৰ জয়সাগৰত ৰহস্যজনক বিস্ফোৰণ কাণ্ড। চি আৰ পি এফৰ চাউনীৰ সমীপত এক প্ৰচণ্ড শব্দ শুনা গৈছে। ঘটনাক লৈ এতিয়া স্থানীয় লোকসকল যথেষ্ট আতংকিত হৈ পৰিছে। জানিব পৰা হোৱা নাই প্ৰচণ্ড শব্দৰ সঠিক কাৰণনো কি, কিন্তু এক বিস্ফোৰণৰ শব্দ শুনা গৈছে। এক ৰহস্যজনক বিস্ফোৰণ কাণ্ড এতিয়া শিৱসাগৰ জয়সাগৰত সংঘটিত হৈছে। চি আৰ পি এফৰ চাউনীৰ সমীপতে এটা প্ৰচণ্ড শব্দ শুনা গ'ল। এতিয়া ঘটনাক লৈ স্থানীয় লোকসকল যথেষ্ট আতংকিত হৈ পৰিছে। প্ৰচণ্ড শব্দৰ সঠিক কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই। প্ৰদীপ গগৈ আছে ফোন লাইনত। প্ৰদীপ, এটা প্ৰচণ্ড শব্দৰ শুনা গৈছে, ৰহস্যজনক এক বিস্ফোৰণ বুলি অনুমান কৰিব পৰা গৈছে, গতিকে কি তথ্য আপোনাৰ হাতলৈ আহি পৰিছে প্ৰদীপ? হয় ৰশ্মিতা, কিছু সময় পূৰ্বে এটা বৃহৎ শব্দ কৰি বিস্ফোৰণ হৈছে চি আৰ পি এফ কেম্পাছৰ জয়সাগৰ পুখুৰীৰ পাৰত। সেই কেপিছ কেম্পৰ সমীপত হৈছে এই বিস্ফোৰণ। আৰু এই বিস্ফোৰণটোৰ উৎস কি, আচলতে কি কাৰণে বিস্ফোৰণ হ'ল, কি বিস্ফোৰণ হৈছে, সঠিক নিশ্চিত তথ্য অহা নাই। যাকে লৈ বৰ্তমান আচলতে ওচৰৰ সমীপৱৰ্তী এলেকাৰ ৰাইজৰ মাজত কিছু আতংকময় পৰিৱেশে বিৰাজ কৰিছে। আৰু ইতিমধ্যেই এইটো কি বিস্ফোৰণ হ'ল সেই সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে আৰু জয়সাগৰ আৰক্ষীয়ে। আৰু একাংশ দুই এক স্থানীয় ব্যক্তিয়ে কোৱা মতে ইয়াৰ হয়তো বৃহৎ আকাৰ টায়াৰ বিস্ফোৰণ হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে। আৰু আন কোনো মতে এয়া টায়াৰ নহয়, আন বিস্ফোৰক পদাৰ্থ হ'ব পাৰে। গতিকে ইয়াক নিশ্চিত কৰা হোৱা নাই যিহেতু আৰক্ষী ফালৰ পৰাও, গতিকে এক সন্দেহৰ ৰহস্যৰ সৃষ্টি হৈছে। আৰু ইতিমধ্যেই এই বিস্ফোৰণক লৈ আচলতে বৃহত্তৰ এলেকালৈ বিস্ফোৰণৰ যি শব্দ প্ৰাবল্য সেয়া গৈছিলে, গতিকে স্বাভাৱিকতে এক আতংকময় পৰিৱেশে বিৰাজ কৰি আছে। কিছু সময় পিছতে আচলতে জানিব পৰা হ'ব বিস্ফোৰণৰ সঠিক কাৰণ কি বা কি বিস্ফোৰণ হৈছে, এয়া বৃহৎ টায়াৰ বিস্ফোৰণ হৈছে নে আন কোনো বিস্ফোৰক সামগ্ৰী বিস্ফোৰণ হৈছে, গতিকে সেই বিষয়ে জানিব পৰা হ'ব। যিহেতু এটা ওচৰতে চি আৰ পি এফ কেম্প আছে, গতিকে সেয়ে আৰু সেয়ে অধিক ৰহস্য আৰু কিছুদিন পূৰ্বে উজনি অসমৰ মাৰ্ঘেৰিটাতো এনেধৰণৰ চি আৰ পি এফৰ কেম্পলৈ লক্ষ্য কৰি এটা গ্ৰেনেড নিক্ষেপ কৰিছিল। কোনো লোকে বাইকত আহিছিল দুজনীয়া দুৰ্বৃত্ত, আৰু সন্দেহ কৰা হৈছিল যে তাৰ সৈতে আলফা স্বাধীন জড়িত হৈ আছিল, তেনেধৰণৰ সন্দেহ আছিল। গতিকে তাৰ কিবা সামঞ্জস্য বা কিবা যোগসূত্ৰ থাকিব পাৰে নেকি? আৰক্ষীয়ে কিবা জনাইছে গ্ৰেনেড বিস্ফোৰণৰ দৰে কিবা হ'ব পাৰে? হয়, জয়সাগৰ আৰক্ষীৰ সৈতে আমি যোগাযোগ কৰিছিলোঁ, কিন্তু এই মুহূৰ্তলৈকে তেওঁলোকে কোনো নিশ্চিত তথ্য দিয়া নাই আচলতে কি বিস্ফোৰণ হ'ব পাৰে। গতিকে তেওঁ গৈহে আছো বুলি কৈছিলে, গতিকে এই মুহূৰ্তত আচলতে নিশ্চিতভাৱে ক'ব পৰা নহয় আচলতে কি বিস্ফোৰণ হৈছে। কিন্তু সন্দেহ কৰাৰ থল থাকে যিহেতু আলফাৰ স্বাধীনৰ তৎপৰতা কিছু বৃদ্ধি পাই আছে, নতুন কেডাৰ ভৰ্তি হৈ আছে। সৌদিনা এগৰাকী আচলতে এগৰাকী সাংবাদিকো যোগদান কৰিছে, গতিকে বিভিন্ন ধৰণৰ সন্দেহ অহাটো স্বাভাৱিক। কিন্তু কিছু সময় পিছতে আমি নিশ্চিত তথ্য জনাবলৈ চেষ্টা কৰিম। আৰু আতংকময় যাতে আচলতে আতংকিত নহবলৈ কিন্তু আৰক্ষীয়ে ইতিমধ্যেই আহ্বান জনাইছে, যিহেতু বৰ্তমানলৈকে কোনো ধৰণৰ আচলতে নিশ্চিত তথ্য লাভ কৰা নাই, গতিকে আতংকিত হৈছে। আৰু ঘটনাস্থলীলৈ চি আৰ পি এফৰ এই কেম্পৰ সমীপলৈ বোমা বিশেষজ্ঞ দলো ইতিমধ্যে ৰাওনা হৈছে যে কি আচলতে এই বিস্ফোৰণ কাণ্ড সংঘটিত হ'ল সেই সন্দৰ্ভত তদন্ত কৰিব। পৰৱৰ্তী সময়ত আমি জানিব পাৰিম, কিন্তু এক ৰহস্যজনক বিস্ফোৰণক লৈ এতিয়া আতংকিত হৈ পৰিছে শিৱসাগৰবাসী ৰাইজ, আৰু ৰাইজক আতংকিত নহ'বলৈ আহ্বান জনাইছে আৰক্ষীয়ে। এই মুহূৰ্তৰ খবৰ শিৱসাগৰৰ জয়সাগৰত এক ৰহস্যজনক বিস্ফোৰণ কাণ্ড।